ঐতিহাসিক ফলাফলৰ এদিন পাছতেই পদত্যাগ গুজৰাটৰ মুখ্যমন্ত্ৰী দৃশ্য গান্ধীনগৰৰ শুকুৰবাৰে এইদৰে সদলবলে গৈ ৰাজভৱনত পদত্যাগ পত্ৰ দাখিল কৰে গুজৰাটৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলে। এতিয়া দুই এদিনতে অনুষ্ঠিত হ'বলগীয়া বিধায়িনী দলৰ বৈঠকত ঘোষণা হ'ব গুজৰাটৰ পৰৱৰ্তী মুখ্যমন্ত্ৰীৰ নাম। ইফালে গুজৰাট বিধানসভা নিৰ্বাচনৰ ফলাফলৰ মূল্যায়নক লৈ দেশবাসী ব্যস্ত হৈ থকাৰ মাজতেই আম আদমী পাৰ্টী আৰু কংগ্ৰেছ সন্দৰ্ভত ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বিজয় ৰূপানীৰ এক মন্তব্যই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। বিজেপি নেতাগৰাকীৰ মতে সদ্য সমাপ্ত নিৰ্বাচনত গুজৰাটত চৰকাৰ গঠন কৰিবলৈ নহয়, বিৰোধী দল কোন হ'ব তাক লৈহে আম আদমী পাৰ্টী আৰু কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিছিল। চৰকাৰ বনাৰ কে লিয়ে দোনো নহীঁ লড় ৰহে থে, দোনো অপজিচন মে কিছকা স্থান ৰহে উছকা ৱো চুনাও লড় ৰহে থে। লগতে অনাগত দিনত বিজেপিৰ বাবে নহয় কংগ্ৰেছৰ বাবেহে আম আদমী পাৰ্টী এক বৃহৎ প্ৰত্যাহ্বান হৈ পৰিব বুলিও ভৱিষ্যতবাণী কৰে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। তো আম আদমী নে কংগ্ৰেছ কা ভোট কাটা হে ওর আনে ৱালে দিন মে আম আদমী কংগ্ৰেছ কে লিয়ে প্ৰবলেম হে, বিজেপি কে লিয়ে তো কোই সওয়াল হি নেই। উল্লেখ যে মুখ্যমন্ত্ৰীৰ পদক কেন্দ্ৰ কৰি হিমাচলৰ দৰে পৰিস্থিতি উদ্ভৱ হোৱা নাই গুজৰাটত। প্ৰটকল অনুসৰি মুখ্যমন্ত্ৰীৰ আসনৰ পৰা পদত্যাগ কৰা ভূপেন্দ্ৰ পেটেলেই দ্বিতীয়বাৰৰ বাবে দায়িত্ব লাভৰ সম্ভাৱনা। গুজৰাটৰ নতুন চৰকাৰে শপত ল'ব অহা 12 ডিচেম্বৰত। নেশ্যনেল ডেস্ক, এনবি নিউজ।